পথ ব্ৰহ্মাৰ সৃষ্টি। মৈত্ৰে অৱদতি শুনা কৰ অৱনন্দন, জগত সংসাৰ কৰি প্ৰভু নাৰায়ণ। জীৱ কয়ুৰ দৰে ধৰি যুগ নিদ্ৰা চলে, অনন্ত হয় জাত যেবে খোৱা কৌতূহলে। তেবে সেইটো তিনি লোক জলে বিয়পিল, হাজাৰ এক যুগ তাতে আছে কৃপাশীল। পুনৰ সৃষ্টি সহজে ভগৱন্তে মন দিলা, এটি ক্ষণে নাভিহন্তে পদ্ম বাজ ভৈলা। পৰম শ্ৰীমন্ত পদ দেখিবি পৰিত, যেহনে সাক্ষাতে সূৰ্যে ভৈলন্ত উদিত। তাহাৰ কান্তিয়ে জলে প্ৰকাশ কৰায়, আছে সেই পদ্মে জন্মি লণ্ড বিধিতয়। কণিকাত বহি শান্ত সচকিত হৈ, প্ৰলয়ত বায়ুৱে পদ্মক কম্পায়। নাজানিয়া স্থিতি মনে বিতৰ্কি বেল হৈলা, মই জাত আছো ইটো কত জাত ভৈলা। জল মাজে দেখাইতো পদ্ম এক স্বৰ, জানুৱাৰ তলে আছে আধাৰ সুন্দৰ। এই বুলি পদ্ম নলে পক্ষী প্ৰজাপতি, ইহঁতে কবৎসৰ বিছা বিলয় বহিতি। নপাই তাহাৰ অন্ত দুনাই উঠি আহিলন্ত, পদ্মৰ উপৰে বহি বিস্ময়ে গুণন্ত। কতু ক্ষণে তপ তপ শুনিলা বচন, গাঁও চালিতে তীক্ষণে চাইলা ৰংগ মন। সেই বেলা সৃষ্টি কৰ কৃষ্ণৰ কৃপাত, চাৰি দিশে চাৰি মুখ লভিলা সাক্ষাৎ। পাছে সাৱধান হৈয়া বায়ু নিৰোধিয়া, হাজাৰ বছৰ তপ আছিল তপিয়া। তেবে বিধি হৃদয় ঈশ্বৰক পাইলা, চক্ষু মেলি বাহিৰত সাক্ষাতে দেখিলা। গুচিলন্ত দুখ চাহিলন্ত নেত্ৰ ভৰি, ৰূপক বৰ্ণাও তুমি শুনা মন কৰি। পদ্মৰ মিলন সম অনন্ত আসন, তান কুলে বহিয়া সন্ত নাৰায়ণ।
মৰকত শিলাময় পৰ্বতৰ কান্তি যিনি শ্যাম শৰীৰ প্ৰকাশ কৰে আতি সন্ধ্যাৰ মেঘৰ চানা যিনি পহৰ খাখ প্ৰভুৰ হৰিৰে জলে দিব পিতবাস সুবৰ্ণ কীৰ্তি মাথে দেখি মনোহৰ অলকা তিলক অসমে কপাল সুন্দৰ মুখে মন্দ মন্দ দখন মুকুট যেন নাহাতিল ফুল মকৰ কুণ্ডল প্ৰকাশয় গন্ধস্থল বিৰাজে কণ্ঠত দিব কষ্ট উজ্জ্বল ৰতন মুকুট পুষ্পময় মালাশয় শ্ৰীবৎসয়ঙ্কিত বক্ষস্থল প্ৰকাশয় অলংকাৰ সমে প্ৰকাশয় ভুজস্বয় পৰ্বতৰ বেণুবাস তুলনুহি কয় কদম্ব পুষ্পৰাকেশৰ যিনি কান্তি মেঘলা সহিতে পিত বস্ত্ৰ কৰে ভ্ৰান্তি হিউদুই ৰামকল জংঘা সুলিত দখন খজলে যেন শ্ৰদ্ধমায়ুদিত ভকতৰ মন পুৰি ৰাতুল চৰণ ওপৰক তুলি দেখা বয়স ঘনে ঘন যেন মৰকত শিলাময় যেন পৰ্বত দুই ভীতি ভোজ হেন থাকয় সতত হিয়ানো যত যত ঠাই বেক ঠাই ঠাই তেবে সিটো মূৰ্তি হমে উপমা কপাই হেন ৰূপ দেখি বিধি বিতৰ্কী আশ্ৰয় ক্ষণে ক্ষেতে দেখে যেন মহাকৃপাময় চন্দন বিখৰ হমে দেখিব জগন ফল মূল প্ৰায় ভুল কেউৰ কংকন তাক চতুৰ ভীতি হৰ্পে বেনিয়া থাকয় অনন্ত হয় অনেহিতো বেনিয়া আশ্ৰয় পুনঃ দেখিল অন্তবিধি পৰ্বতৰ লয় কিৰীটি সহস্ৰ সিংহ সমান জলয় কণ্ঠত কৌস্তুভ মণি অতি চমৎকাৰ পৰ্বতৰ মাজে যেন ৰতনয়া পাৰ পাদলম্বিত বনমালা মনোহৰ তাত পৰি গুঞ্জৰয় বেদ মধুকৰ মৈনাক পৰ্যন্তে গিৰি জলে বেৰিছয় প্ৰলয়ৰ জলে ভগৱন্ত সেই নয়
আছে প্ৰজাপতি হৰি বুলি জানিলন্ত তেখনে জানিলা ঈশ্বৰনাভিখন্তে পৰম শ্ৰীমন্ত পদ্মই আছে প্ৰকাশন্তে আপুনি সহিতে আনো আছয় যতে সমস্তকে সৃষ্টি কৰে দেখিলে প্ৰত্যেক গুচিলে দুখ হেঙি ৰূপে দিয়ামতি ইকৰ জোৰে স্তুতি আৰম্ভিলা প্ৰজাপতি ঈশ্বৰক জানি ভৈল কৃতাৰ্থ আপুনি মতে অৰ্থ কদ ৰখিম গুণী জ্ঞানিক সুকে কৰি বুলিলা বচন ডাকি ৰাম ৰাম বোলা সভা